এই মুহূর্তত মই উপস্থিত আছো বঙাইগাঁও সমষ্টি অন্তর্গত বিটিআর অঞ্চলৰ বান্দাওগুৰি অঞ্চলত উপস্থিত আছো, বান্দাওগুৰি গাঁৱত উপস্থিত আছো আৰু দেখিবলৈ পাইছে মিত্রজোঁটৰ প্ৰাৰ্থী দীপ্তিময় চৌধুৰী ইয়াতে প্ৰচাৰ কৰিবলৈ আহিছে আৰু দেখিবলৈ পাইছে এইখন যিখন গাঁৱত আছে গাঁৱত আপোনাৰ এটা সভাকক্ষত এখন ইতিমধ্যে তেখেতসকলে মিটিং কৰিছে, এখন তেখেতসকলে প্ৰচাৰ অভিযানৰ বাবে এখন সভা আহ্বান কৰিছে আৰু তাৰ লগতে ইয়াতে যথেষ্ট সংখ্যক ৰাইজ ইয়াত সমবেত হৈছে। কিন্তু এই মুহূৰ্তত এটা ডাঙৰ প্ৰসংগ হৈছে যে বঙাইগাঁৱৰ যি শ্বহীদ বিদ্যা আছে শহীদ বেদীত আপোনাৰ কংগ্ৰেছে কালি নিশাৰ ভাগত প্ৰস্তাৱ লগাইছিল আৰু তাৰ পিছতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। অকণমান যিহেতু মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকী আছে তেওঁৰ পৰা প্ৰথমতে জানিবলৈ যত্ন কৰিছোঁ, কালি নিশাৰ ভাগত কংগ্ৰেছে শ্বহীদ বেদীত প্ৰস্তাৱ লগাইছে, তাৰপিছত আমি দেখিছোঁ যে বঙাইগাঁও সমগ্ৰ বঙাইগাঁও অঞ্চলতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। এই যে কংগ্ৰেছে প্ৰস্তাৱ লগাইছে সেই কথাৰ ওপৰত আপুনি কি প্ৰতিক্ৰিয়া দিব? প্ৰথমতে শ্বহীদ বেদী আমাৰ ইমান এটা পবিত্ৰ বস্তু, শ্বহীদৰ জীৱনৰ ত্যাগৰ বিনিময়ত এখন শ্বহীদ বেদী, যথেষ্ট আমি মন্দিৰ মছজিদৰ নিচিনাই, গতিকে তেনেকুৱা ঠাইত প্ৰস্তাৱ লগোৱাটো গৰিহণাযোগ্য। যিসকল যি পাৰ্টীয়ে কৰিছে তেখেতসকল সঁচাকৈয়ে গৰিহণাযোগ্য। কি ক'ব, তেখেতসকলে অপমান কৰিছে নেকি শ্বহীদক? শ্বহীদক অপমান কৰিছে, শ্বহীদত নাপায় নহয় তেনেকুৱা কৰিব, যাক আমি সেৱা কৰোঁ, য'ত ধূপ জ্বলাওঁ, চাকি জ্বলাওঁ, তাতে যদি আমি মানে ৰাজনৈতিক হেৰি কৰি পঢ়ো, আমি যদি তাত প'ষ্টাৰ লগাওঁ, সেইটো নিশ্চয় তেওঁলোকৰ গাত আঘাত কৰা হ'ব। কি ক'ব কংগ্ৰেছক এই যি কাৰ্য কৰিছে? মই এটাই কথা কৈছোঁ, তেওঁলোক এনেকুৱা কাম কৰিব নাপায়, এইবোৰ খুব বেয়া কাম, তেওঁলোক আচলতে গৰিহণাযোগ্য। প্ৰাক্তন বিধায়ক আৰু কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ভূপেন ৰায় আছে আপোনাৰ ওচৰলৈ আহিছোঁ। কংগ্ৰেছে ক্ষমা কৰিব, অগপৰ প্ৰাক্তন বিধায়ক লগতে জ্যেষ্ঠ নেতা আমাৰ ভূপেন ৰায় ডাঙৰীয়াৰ সৈতে আছে, আপোনাক স্বাগতম জনাইছোঁ। আৰু কংগ্ৰেছে যি ধৰণৰ কাৰ্য কৰিছে, প্ৰতিক্ৰিয়া সৃষ্টি হৈছে শ্বহীদ বেদীত, আপোনাৰ প্ৰস্তাৱ লগাইছে, কি প্ৰতিক্ৰিয়া দিব আপুনি? নহয়, সেই কথাটো মই এটা প্ৰতিক্ৰিয়া হিচাপে কৈছোঁ, যি 855গৰাকী শ্বহীদ কংগ্ৰেছ চৰকাৰৰ কাৰ্যকালতে হৈছিলে, গতিকে তেখেতসকলে শ্বহীদক সন্মান নজনোৱাটো এটা তেওঁলোকৰ কাৰণে কোনো কথাই নহয়। সেইটো তেওঁলোকৰ পৰা যে শ্বহীদে কিবা সন্মান পাব সেইটো আমি নিবিচাৰোঁ, কিন্তু আমাৰ বঙাইগাঁও সমষ্টিৰ যিহেতু প্ৰাৰ্থী যিগৰাকী কংগ্ৰেছৰ, তেখেতক সকলে আই পি এছ অফিচাৰ বুলি কয়, গতিকে তেখেতৰ যিটো ধাৰণা থাকিব লাগিছিল আৰু মূলসুঁতিৰ মানুহ বুলি কয়, গতিকে তেখেতে কংগ্ৰেছত যোৱাৰ লগে লগে মানুহবিলাক কিমান পৰিৱৰ্তন হয় সেইটো আপোনালোকে এই কাৰ্যৰ যোগেদি অনুমান কৰিব পাৰিছে। গতিকে মই কংগ্ৰেছৰ এনে কাৰ্যক মই গৰিহণা দিয়াৰ কোনো প্ৰশ্নই নাই, কাৰণ তেওঁলোকে শ্বহীদক কেতিয়াও সন্মান নকৰে আৰু তেওঁলোকৰ কাৰণতেই এই 855গৰাকী ব্যক্তিৰ মৃত্যু হৈছিল আৰু তেখেতসকল শ্বহীদত পৰিণত হৈছে। বঙাইগাঁৱত প্ৰতিক্ৰিয়া কিন্তু হৈছে, কালি নিশাৰ ভাগত লগাইছিল আৰু এই প'ষ্টাৰ লগোৱাৰ লগে লগে বনজুৰ দৰে বিয়পি পৰিছে সমগ্ৰ খবৰ। বঙাইগাঁও এটা আন্তৰিকতা থকা এটা জাতীয়তাবাদী এটা শিবিৰৰ অঞ্চল, এই অঞ্চলৰ মানুহ থলুৱা খিলঞ্জীয়া মানুহ, বঙাইগাঁও সমষ্টিৰ মানুহ, গতিকে তেখেতসকলৰ হৃদয়ত এইটো আঘাত লাগিব, এইটো স্বাভাৱিক কথা। আৰু শ্বহীদৰ প্ৰতি বঙাইগাঁওবাসী ৰাইজে সন্মান কৰিব জানে, যাৰ কাৰণে এটা বৃহৎ শ্বহীদ বেদী তেওঁলোকে কেতিয়াবাই নিৰ্মাণ কৰি উলিয়াইছিলে আৰু সেই শ্বহীদ বেদীত যেতিয়া এনেধৰণৰ কাৰ্য বা প'ষ্টাৰ ইত্যাদি মাৰিলে, গতিকে ইয়াৰ ৰাইজ স্বাভাৱিকতে ক্ষুব্ধ হোৱাটো স্বাভাৱিক কথা। এয়া আছিলে ভূপেন ৰায় জ্যেষ্ঠ নেতা অগপৰ আৰু দেখিবলৈ পাইছে ইয়াত আপোনাৰ প্ৰচাৰ অভিযান চলিছে। অকণমান প্ৰচাৰৰ কথা সুধিবলৈ যত্ন কৰিছোঁ, আপুনি প্ৰচাৰ চলাই আছে আৰু দেখিছোঁ বহুসংখ্যক লোক ইয়াতে সমবেত হৈছে, কি ধৰণে তেখেতসকলে আশা কৰিছে আপোনাক? আমি ইয়াত প্ৰচাৰ চলাবলৈ আহিছোঁ, আমি অসম গণ পৰিষদ আৰু ইউ পি পি এল দুয়োটাই আঞ্চলিক দল দুয়োটাই, আৰু বিজেপি তিনিটা দল আমাৰ, আৰু এই দুটা দল হৈছে আঞ্চলিক দল আৰু বিজেপিটো আছে আমাৰ চৰকাৰত, গতিকে আমি চবেই একেলগে প্ৰচাৰ চলাইছোঁ। তেওঁলোকৰ যথেষ্ট সঁহাৰি আছে, আমাৰ ৰাইজখিনি ওলাই আহিছে, তেওঁলোকে মিত্ৰজোঁটৰ সপক্ষে তেওঁলোকে ভোট দিম বুলি একেমুখে সকলোৱে কৈছে, আৰু তেওঁলোকৰ চৰকাৰখনৰ প্ৰতি আস্থা আছে, গভীৰ আস্থা আছে, তাকে মানে উন্নয়নৰ বাবে, অসমৰ উন্নয়নৰ বাবে তেওঁলোক সদায় আগ্ৰহী, গতিকে তেওঁলোক আমি এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ বঙাইগাঁৱৰ পৰা দেখুৱালোঁ পোনপটীয়া সম্প্ৰচাৰ। অগপৰ প্ৰাৰ্থী দীপ্তিময় চৌধুৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছে কৰা শ্বহীদ বেদীৰ এই পোষ্টাৰিঙক লৈ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰ।